বিশেষ খবর। অসম আরক্ষীৰ ডিজিপিৰ ফালৰ পৰা লগতে মুখ্যমন্ত্ৰীৰ ফালৰ পৰা বারে বারে নির্দেশ প্রদান কৰা হৈছে যাতে সাধাৰণ জনতাৰ পৰা অসম আৰক্ষীৰ বিষয়া কৰ্মচাৰীয়ে তেওঁলোকে উৎকোচ নলয় আৰু একাংশ বিষয়া উৎকোচ লোৱা বিষয়াক ইতিমধ্যে কৰায়ত্ত কৰিছে যদিও শিক্ষা লোৱা নাই একাংশ আৰক্ষী বিষয়া। বৰ্তমান সময়লৈকে তেওঁলোকে উৎকোচ লোৱাত ব্যস্ত হৈ আছে আৰু তেনে এগৰাকী এবাৰ বিষয়াই পুনৰ হাত দাঙিবলগা হৈছে আৰু সবিশেষ জনাব বিচাৰিছোঁ এই মুহূৰ্তত এই বিশেষ খবৰটো। পুনৰ উৎকোচ লৈ হাতে হাত দাঙিলে চৰকাৰী বিষয়াই, উৎকোচ লৈ হাতেলোতে ধৰা পৰিল চৰকাৰী বিষয়া। ফকীৰগঞ্জ আৰক্ষী থানাৰ দুৰ্নীতি নিবাৰকৰ জালত ফজিয়াল হক, 30,000 টকা উৎকোচ বিচাৰি গোচৰ নিষ্পত্তিৰ বাবে ফজিয়াল, 8,000 টকা লোৱাৰ সময়ত হাতেলোতে গ্ৰেপ্তাৰ ফজিয়ালক, হাতেলোতে গ্ৰেপ্তাৰ কৰা হৈছে ফজিয়ালক। ফজিয়াল হক কৰিমগঞ্জ আৰক্ষী থানাৰ এগৰাকী আৰক্ষী বিষয়া, করিমগঞ্জ আরক্ষী থানার এগারী আরক্ষী বিষয়ায় পুনের উৎকোচ লো হাত দাঙিলে অন্য এগারী সরকারি বিষয়া, আরক্ষীর এগারী সরকারি বিষয়া। বারে বারে সরকারের ডিজিপির ফলের কঠোর নির্দেশ প্রেরণ করা হয় যাতে সাধারণ জনতার কোনোকালে উৎকোচ লোক কাম নকরে। বারে বারে সকিয়নি প্রদান করার পাছতো যেন একাংশ বিষয়া কর্মচারিয়ে শিক্ষা লোবলে নিবিচার আর পুনের উৎকোচ লৈ হাত দাঙিলে এবাৰ চৰকাৰী বিষয়াই। ফকীৰগঞ্জ আৰক্ষী থানাৰ দুৰ্নীতি নিবাৰকৰ জালত পৰি ফজিয়াল হক 30,000 টকা উৎকোচ লৈছে। এটা গোচৰ নিষ্পত্তিৰ বাবে ফজিয়ালে 8,000 টকা লোৱাৰ সময়তে, অৰ্থাৎ 8,000 টকা আগধন লোৱাৰ সময়তে হাতেলোতে গ্ৰেপ্তাৰ কৰে ফজিয়াল হকক। ফজিয়াল হক কৰিমগঞ্জ আৰক্ষী থানাৰ এগৰাকী আৰক্ষী বিষয়া আছিল আৰু আৰক্ষী বিষয়াই এনেকাণ্ড, অৰ্থাৎ ৰক্ষকেই যেন ভক্ষক, যাক ৰখীয়া প্ৰদান কৰা হৈছে নিষ্পেষিতসকলক, যিসকলক সাধাৰণতে যিসকল লোকে ন্যায় প্ৰদান কৰিব লাগে সেইসকল ন্যায় প্ৰদান কৰাৰ লোকৰ পৰাই যেন এতিয়া এইসকল ন্যায়ৰক্ষীয়ে এতিয়া উৎকোচ লৈছে আৰু পুনৰ উৎকোচ লৈ ধৰা পৰিছে আৰু ধৰা পৰাৰ পাছতে পুনৰ গ্ৰেপ্তাৰ কৰিছে। CM ভিজিলেন্সে গ্ৰেপ্তাৰ কৰিছে ফজিয়াল হক নামৰ এগৰাকী আৰক্ষী বিষয়াক। ফকীৰগঞ্জৰ এগৰাকী আৰক্ষী বিষয়া আছিল, 30,000 টকা উৎকোচ ধন বিচাৰিছিল, তাৰে 8,000 টকা আগধন হিচাপে লোৱাৰ সময়তে গ্ৰেপ্তাৰ কৰা হয় ফকীৰগঞ্জ আৰক্ষী থানাৰ ফজিয়াল হক নামৰ আৰক্ষী বিষয়াগৰাকী।